হ্যালো ফ্রেন্ডস ওয়েলকাম বেক টু মাই এম ডিফেন্স চ্যানেলে আপনার পুনর স্বাগতম জানিয়েছ ফ্রেন্ডস মই আজিও আনিছো অতি ইম্পর্টে কুয়েশন সো যদি ভিডিঅটো ভাল লাগে প্লিজ লাইক কৰিব করবেন শেয়ার করবলে একবারে নব সো য প্ৰথম ভিজিট কৰিছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি লব আর সাইডত বেল বেলাইকন্ট অল বুলি প্রেস কৰি দিব সো দেরি নকৰাকৈ বল আজিৰ ফার্স্ট কুয়েশনটা লৈ আজিৰ ফার্স্ট কুয়েশনটা হৈছে ফ্রেন্ডস আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে যে বিশ্ব বেংক কোন চনত গঠন কৰা হয় অপশ্যন ক ক দি আছে ঊনৈছশ পঁয়চল্লিছ অপশ্যন শ হ'ব ফ্ৰেন্স ঊনৈছশ চৌৰাল্লিছ অপশ্যন ক দি আছে ঊনৈছশ সাতচল্লিছ আৰু অপশ্যন শ ঊনৈছশ আঠচল্লিছ ফ্ৰেন্স ইয়াৰ কাৰেক্ট কেঞ্চাৰ হ'ব অপশ্যন শ অৰ্থাৎ ঊনৈছশ চৌৰাল্লিছ চনত ফ্ৰেন্স বিশ্ব বেংকৰ হেড কোৱাৰ্টাৰ হৈছে ৱাশ্বিংটন ডি চিত অৰ্থাৎ ইউ এছ এত আছে চ' মনত ৰাখিব অতি ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো ছ' নেক্সট কুৱেশ্যনটো হ'ব ফ্ৰেণ্ড যে অসম সমবায় এপেক্স বেংক লিমিটেড কেতিয়া স্থাপন কৰা হয় কটি আছে ঊনৈছশ চল্লিছ শ ঊনৈছশ পঁয়চল্লিছ শ ঊনৈছশ আঠচল্লিছ আৰু শ ঊনৈছশ ঊনপঞ্চাছ ফ্ৰেণ্ড ইয়াৰ ফ্ৰেঞ্চ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ তাত ঊনৈছশ আঠচল্লিছ চনত গঠন কৰা হয় ছ' নেক্সট কুৱেশ্যনটো হ'ব ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী হয় আহোম ৰজাৰ মুদ্ৰাৰ মহৰ আছিল কোৱা আছিল তিনিচুকীয়া খ পাঁচচুকীয়া গ আঠচুকীয়া আৰু খাৰিচুকীয়া ফ্ৰেণ্ডছ এইটো অতি ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন গ অৰ্থাৎ আঠচুকীয়া হ'ব ইয়াৰ ৰাইট এন্সাৰ চাৰি নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতৰ মুঠ সংৰক্ষিত বনাঞ্চলৰ পৰিমাণ হ'ল ক দি আছে ফিফটি শতাংশ খ দি আছে ফৰ্টি শতাংশ গ দি আছে থাৰ্টি থ্ৰী পইণ্ট থ্ৰী শতাংশ আৰু ঘ দি আছে টেন শতাংশ ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ঘ অৰ্থাৎ থাৰ্টি থ্ৰী পইণ্ট থ্ৰী শতাংশ ছ' ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী হয় ছ' নেক্সট কুৱেশ্যনটো হ'ব যে ভাৰতৰ জাতীয় বননী নীতি বনীতি কনচনত ঘোষণা কৰা হয় কটি আছে ঊনৈছশ তেৱন্ন চনত ঘ ঊ ঊ ঊ ঊ ঊনৈছশ বাৱন্ন চনত ঘনৈছশ চৌৱন্ন চনত আৰু ঘ ঊনৈছশ সাতষট্টি চনত ফ্ৰেন্স ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন খ অৰ্থাৎ ঊনৈছশ বাৱন্ন চনত অৰ্থাৎ যেতিয়া প্ৰথম সাধাৰণ নিৰ্বাচন আৰম্ভ হৈছিল ছ' নেক্সট কুৱেশ্যনটো হ'ব তৰল সন বুলি কাক আখ্যা দিয়া হয় ক কলা ফ্ৰেন্স কলা নহয় কয়লা হয় এইটো কয়লা ছ' খিমেণ্ট ঘ পেট্ৰলিয়াম আৰু ঘ চুণহীন ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ অৰ্থাৎ পেট্ৰলিয়াম হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ছ' নেক্সট কুৱেশ্যনটো হ'ব চাহ নিলাম কেন্দ্ৰটো ক'ত অৱস্থিত ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী হয় ছ' ক দি আছে তেজপুৰ ঘ ধুবুৰী ঘ গুৱাহাটী আৰু ঘ ডিব্ৰুগড় ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ অৰ্থাৎ গুৱাহাটী হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ছ' নেক্সট কুৱেশ্যনটো হ'ব ফ্ৰেণ্ডছ অসমৰ কণখন ঠাইত মৰাপাটৰ কল আছে ক দি আছে শিলঘাট খ চন্দ্ৰপুৰ ঘ গুৱাহাটী খ হৈছে আমিনগাঁও ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী এনেহেন এনেধৰণৰ কুৱেশ্যন চিয়'ৰ আহিব ছ' ইয়াৰ ৰাইট এন্সাৰ হ'ব ফ্ৰেন্স ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন ক তাত শিলঘাটত আছে মৰাপাটৰ কল কাৰখানা ছ' নেক্সট কুৱেশ্যনটো হ'ব ন নম্বৰ কুৱেশ্যনটো হ'ব ফ্ৰেন্স জলবিদ্যুৎ উৎপাদন সমগ্ৰ পৃথিৱীৰ ভিতৰত জাপানৰ স্থান কিমান ক দি আছে চতুৰ্থ খ প্ৰথম ঘ দ্বিতীয় আৰু ঘ সপ্তম ছাইজ জলবিদ্যুৎ উৎপাদন হৈছিল প্ৰথম জাপানত ছাইজ ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন ক অৰ্থাৎ চতুৰ্থ হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ফ্ৰেন্স আজিৰ দহ নম্বৰ কুৱেশ্যনটো হ'ব জাপানৰ মুদ্ৰা কি বুলি কোৱা হয় ক দি আছে জুলাৰ ক জাপানী ডলাৰ গ য়েন আৰু ঘ ইউৰো ফ্ৰেণ্ডছ এইটো আপোনালোকক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ইয়াৰ ৰাইট এন্সাৰ কোনটো হ'ব চ' ফ্ৰেণ্ডছ এনেধৰণৰ কুৱেশ্যন যিকোনো ৰিটাৰ্ণ টেষ্টতে অহা দেখা যায় চ' নেক্সট কুৱেশ্যনটো হ'ব অসমৰ কণখন ঠাইত মৰাপাটৰ কল আছে ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী হয় কটি আছে শিলঘাট খ চন্দ্ৰপুৰ ঘ গুৱাহাটী আৰু ঘ আমিনগাঁও ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ক অৰ্থাৎ শিলঘাট হ'ব ইয়াৰ ৰাইট এন্সাৰ ছ' নেক্সট কুৱেশ্যনটো হ'ব ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী হয় অসমৰ কখন ঠাইত পাট মুগা কাপোৰৰ বাবে বিখ্যাত ফ্ৰেন্স এই কুৱেশ্যনটো অতি দৰকাৰী এইটো চ' কটি আছে শুৱালকুছি ক গুৱাহাটী ঘ ডেৰগাঁও আৰু ঘ বৰপেটা ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ক অৰ্থাৎ শুৱালকুছি হ'ব ইয়াৰ ৰাইট এন্সাৰ চ' নেক্সট কুৱেশ্যনটো হ'ব ল উৎপাদনত পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান কিমান ক প্ৰথম ক সপ্তম ঘ পঞ্চম আৰু ঘ হৈছে নৱম ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ অৰ্থাৎ পঞ্চম হ'ব ইয়াৰ ৰাইট এন্সাৰ চ' আজিৰ শেষৰ কুৱেশ্যনটো হৈছে ৰাজনীতি বিজ্ঞানৰ পিতৃ স্বৰূপ বুলি কাক আাখ্যা দিয়া হয় ক মালাটাছ খ মহাত্মা গান্ধী ঘ এৰিষ্টটল আৰু ঘ আদামিস্পিট ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ অৰ্থাৎ এৰিষ্টটল হ'ব ইয়াৰ ৰাইট এন্সাৰ চ' ফ্ৰেন্স যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিয়ে প্ৰথম চেনেললৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানেই ফ্ৰেণ্ডছ জয় হিন্দ